기라모라 파세 도이보키 코마티 론토 데보고네 타키우코 마오 보요노코 리바모네 এরাম বিষ্ণু বাখা লইলা আহি গর্ভ তো তোমার হেন দেখি ভইলা বড় আনন্দ হেরাম মারিবন্ত কংস আক নকরিবা ভয়ে ও রাখিবন্ত যদু বংশ তোমার তনয়ে প্ৰণাম প্ৰভুসকল আইসকল আমি আলোচনা কৰি আছো যে কংসৰ কাৰাগাৰত আবদ্ধ হৈ থকা দৈৱকীৰ অষ্টম গৰ্ভত ইতিমধ্যে জগতৰ ঈশ্বৰ পৰম কৃপালু প্ৰভু ভগৱন্ত আহি স্থিতি ল'লে দুষ্টক বধিবৰ কাৰণে সন্তক পালিবৰ কাৰণে আৰু পৃথিৱীত ধৰ্মৰ পুনৰ সংস্থাপন কৰিবৰ কাৰণে এই কথা জানি স্বয়ং দেৱতাসকল ব্ৰহ্মা আদি কৰি দেৱতাসকল দেৱৰ্ষী নাৰদকে প্ৰমুখ কৰি সন্তসকলে আহি কাৰাগাৰতে দৈৱকীক আশ্বাসবাণী প্ৰদান কৰিলে হে আই দৈৱকী তুমি ভয় কৰিব নালাগে স্বয়ং বিষ্ণু আহি তোমাৰ গৰ্ভতে বাস ল'লেহি আৰু এই দেখি আমি দেৱতাসকল পৰম আনন্দিত হ'লোঁ কাৰণ অসুৰসকলৰ পৰা পৰিত্ৰাণ বিচাৰি দেৱতাসকলে সৰ্বদা ভগৱানৰ ওচৰতে সমৰ্পিত হৈ থাকে আৰু সেই কাৰ্য প্ৰভু ভগৱন্তই সম্পাদিত কৰে তে গতিকে দেৱতাসকলৰ এই আনন্দ এইকাৰণেই যে দেৱতাসকলে জানে যে এইবাৰ প্ৰভু ভগৱন্ত পৃথিৱীত যে আহিছে এই জন্মৰ দ্বাৰাই তেওঁ সমস্ত অসুৰক দমন কৰিব পৃথিৱীৰ ভাৰ হৰণ কৰিব হে আই দৈৱকী তুমি আৰু ভয় কৰিব নালাগে তোমাৰ পুত্ৰ কৃষ্ণই কংসকো বধ কৰিব আৰু তোমাৰ যদুবংশক ৰক্ষা কৰিব এইবুলি দৈৱকীক আশ্বাস বচন দেৱতাসকলে দিলে আৰু নিজ নিজ স্থানলৈ তেওঁলোকে গমন কৰিলে হেৰামৰা হেৰাম আৰ ফুকনি গদতি শুনি পৰীক্ষিত ৰোহিণী ন ক্ষত্ৰ যেবে ভৈলা উপস্থিত হেৰাম পৰম শুভন কাল ভৈলা শিবেলা তুৰভি শীতল সুমংগল বহে বাত
সুকে পরীক্ষিতক কইছে যে হে রাজন তুমি শুনা। এইভাবে রোহিণী নক্ষত্র যেতিয়া উপস্থিত হল পরম শোভনকাল সিবেলা সৃষ্টি হল। শোভনকাল বলে কলে কি বুঝাইছে? এক সুন্দর বাতাবরণ, সুরভি, বিভিন্ন কুসুমযুক্ত ফুল বা কুসুমযুক্ত সুগন্ধি গোটেই বায়ুমণ্ডলত পরিব্যক্ত হবলে আরম্ভ করলে, এক সুন্দর বাতাবরণ নির্মাণ হল। হে রাম দশদিশ প্রসন্ন নির্মল তারাগণ, ও মধুকরে গুঞ্জরে পুষ্পিত দেখিবন। দশদিশ প্রসন্ন, আকাশত তরাবিলাকে নক্ষত্রবিলাকে প্রজ্বলিত হয়ে জ্বলি উঠিলে, আর গছবিলাকত সুন্দর সুন্দর পুষ্পসমূহ প্রস্ফুটিত হওয়া দেখি আনন্দতে ভোমরাবিলাকে গুঞ্জরিবলে ধরেছে তা। কারণ হেয়া সেইখিনি সময় রোহিণী নক্ষত্র উপস্থিত হয়েছে। হে রাম আর পৃথিবীত সুমঙ্গল মিলি লয় পার, নদী নদ প্রসন্ন পঙ্কজে জাতিস্কার। হে রাম ভৈলা মহা স্বচ্ছাতি সজ্জনর মন, আকাশত স্তুতি করই সিদ্ধ মুনি গণ। পৃথিবীত পরম সুমঙ্গল, অপার আনন্দ যেন আহিলে, নদীবিলাকে প্রসন্ন চিত্তে ববলে আরম্ভ করলে, আর পদুম ফুলবিলাক সুন্দরভাবে জাতিষ্কার হবলে আরম্ভ করলে, সজ্জন সকলের মন স্বচ্ছ হবলে আরম্ভ করলে, প্রত্যেকজন সজ্জনের মন আনন্দত নাচি উঠিবলে আরম্ভ করলে কব নাকে প্রত্যেক সমগ্র পৃথিবীত যেন কেবল সুমঙ্গল আর সুমঙ্গল, এনেকা একটা পরিবেশ বিদ্যমান হল। হে রাম ভৈলা মহা স্বচ্ছাতি সজ্জনর মন, আকাশত স্তুতি কর সিদ্ধ মুনিগণ। সজ্জন সকলের মন স্বচ্ছ হল আর আকাশের পর সিদ্ধ সকলে পৃথিবীর ফালে চাই স্তুতি করবলে আরম্ভ করলে। হে রাম আর অসংখ্যাত দুন্দুভি স্বর্গ কসানি বাওয়ে, অপেশরা নাচে বিদ্যা ধরে গীত গাওয়ে। হে রাম বরিসন্ত পুষ্পদেব মুনি নিরন্তর, সাগরর লগত গর্জন্ত জল ধর। সিদ্ধ মুনি সকলে আকাশের পর পৃথিবীলে চাই স্তুতি করবলে ধরলে, অসংখ্য দুন্দুবি স্বর্গ সানি বাবলে আরম্ভ করলে দেবতা সকলে,
অপেশ্বৰা সকলে নাচিবলৈ ধৰিলে, বিদ্যাধৰ সকলে গীত গাবলৈ ধৰিলে, গন্ধৰ্ব সকলে বিভিন্ন বাদ্য বজাবলৈ ধৰিলে, আৰু দেৱতা আৰু মুনি সকলে পুষ্প বৰিষন্ত অৰ্থাৎ পুষ্প বৃষ্টি কৰিবলৈ আৰম্ভ কৰিলে। আৰু সাগৰৰ লগত পৃথিৱীৰ সমস্ত জলৰাশিয়ে গৰ্জিবলৈ আৰম্ভ কৰিলে, যেন প্ৰচণ্ড গৰ্জন সমুদ্ৰই সমস্ত জগতক জনাই দিব খুজিছে যে দুষ্ট দৈত্যৰ গৰ্জন আৰু সমাপ্ত হোৱাৰ দিন আহি গ'ল। যি কংসৰ দৰে দুৰাচাৰীৰ গৰ্জনে সমস্ত পৃথিৱীক শংকিত কৰি ৰাখিছিল, দুৰাচাৰী জৰাসন্ধ পুতনাহঁতৰ নিচিনা অত্যাচাৰী দুৰাচাৰী ৰাক্ষসকলৰ দানৱসকলৰ উৎপীড়নত সমগ্ৰ সন্তসকল শংকিত হৈ আছিল, আৰু এতিয়া থাকিব নালাগে। এই দুষ্টসকলক নিপাত কৰিবৰ কাৰণে স্বয়ং প্ৰভু ভগৱন্ত পৃথিৱীলৈ আহিছে, এইবুলি যেন সাগৰৰ সমস্ত জলৰাশিয়ে গৰ্জি গৰ্জি সমস্ত সত্তাক কৈ দিব খুজিছে, এনেকুৱা এটা বিশেষ পৰিৱেশৰ সৃষ্টি হৈছে। হীৰাম মধ্যৰাতি আতি অন্ধকাৰে ভৈলা চন্ন অ সেহি সময়ত উপজিলা নাৰায়ণ। এনেকুৱা এটা বাতাৱৰণ, সুন্দৰ বাতাৱৰণ, ফুলসমূহ ফুলিছে, সুগন্ধি বায়ুৱে সমস্ত পৰিৱেশ যেন সুগন্ধিত কৰি তুলিলে, সজ্জনসকলৰ মন স্বচ্ছ হ'ল, সিদ্ধ মুনি সকলোৱে আকাশৰ পৰা পুষ্পবৃষ্টি কৰিব ধৰিলে, গন্ধৰ্বসকলে বাদ্য বজাবলৈ ধৰিলে, অপ্সৰাসকলে নাচিবলৈ ধৰিলে, গীত গাবলৈ ধৰিলে, সকলোৱে যেন আনন্দ উৎসৱ কৰি থাকিলে, সাগৰৰ সমস্ত জলধাৰা গৰ্জিবলৈ ধৰিলে, আৰু এনেকুৱা এটা পৰিৱেশত মধ্যৰাতি অতি অন্ধকাৰ সমস্ত পৃথিৱী ছন্ন হৈ গ'ল কিছু সময়ৰ কাৰণে, আৰু সেই সময়ৰ ভিতৰতে প্ৰভু ভগৱন্ত পৃথিৱীত উপজিল, জগন্নাথ আহি পৃথিৱীত ব্যক্ত হ'ল। হীৰা আর দৈবকীর গর্ভে আখি ভৈলন্তবে কত চন্দ্র যেন প্রকাশন্ত পূর্ব দিখত এরা কমললোচন সারি ভুজে চাৰি অস্ত্ৰ কণ্ঠত কৌস্তুভ শুভে গাৱে পীত বস্ত্ৰ অন্যান্য মানুহৰ জন্ম আৰু ভগৱান কৃষ্ণৰ জন্মৰ মাজত এইখিনিতে পাৰ্থক্য নাহি জন্ম তথাপি তোমাৰ জন্ম ধৰা, আচলতে তেওঁৰ জন্ম পাবলগীয়া নাই, কাৰণ তেওঁ অজয় ব্ৰহ্ম, যাৰ জন্মও নাই মৃত্যুও নাই। তথাপিও পৃথিৱীৰ মনুষ্যসকলৰ তেওঁলোকৰ কল্যাণ সাধনৰ কাৰণে ভগৱন্ত পুৰুষে বিভিন্ন লীলা অৱতাৰ ধাৰণ কৰে, আমি তাক আৱিৰ্ভাৱ বুলি কওঁ। গতিকে পাৰ্থক্য ক'ত, যে আমি মনুষ্যসকল যিদিনাখন মাতৃ গৰ্ভৰ পৰা ভূমিষ্ঠ হওঁ সেইদিনাখন আমাৰ লগত একোৱেই নাথাকে, সম্পূৰ্ণ নগ্ন হৈ উলংগ অৱস্থাত আমি জন্ম হওঁ। কিন্তু ভগৱন্ত পুৰুষ জন্ম হৈছে কেনেকৈ, হাতত চাৰিখন, বাহুত চাৰি অস্ত্ৰ,
কণ্ঠত কৌস্তুভমণি, শরীরত পীত বস্ত্র, বিভিন্ন রত্নর কীর্তি আর বিভিন্ন মালা আদি অলঙ্কারের পরিবেষ্টিত হয়ে ভগবান পুরুষের জন্ম হয়েছে। চকুকেটা পদুম ফুলের নিচিনা, সমস্ত মুখমণ্ডল নবপ্রস্ফুটিত পদুম ফুলের দরে, তেনেকা সুগন্ধিযুক্ত এক অপূর্ব দৃষ্টিরে বা অপূর্ব দৃশ্যরে ভগন্ত পুরুষ পৃথিবীত জন্ম। হে রাম অমূল্য কীর্তি রত্ন গলে পারে জি কি, ও তারে রশ্মি কে খসয় করে সিকিমিকি, রাম মকর কুণ্ডল সুমন্ডিত দুই কর্ণ, সুন্দর শরীর মেঘ সমশ্যাম বর্ণ। খুব সুন্দর কুণ্ডল পিন্ধিছে কানত, মেঘর নিচিনা শ্যাম বর্ণ তেওঁর শরীরের রং, হিয়াত শ্রীবৎস পান্তি আর গলত বনমালা, কতিত রত্নর মেখলা পরিধান করেছে। আকৌ কৈছে কি বলে, কেউর কঙ্কনে করে করত দীপিতি, পাদ পদ্ম দুখানিক দেখন্তি তৃপিতি, আর শরীরত বিভিন্ন অলঙ্কারে অলঙ্কৃত হয়েছে, আর চরণযুগল দেখিলে যে তৃপ্তি আহে। কিয়, এয়াই বিরল চরণ যত ধ্বজ বজ্র অঙ্কুশ জব পদ্ম পঞ্চ চিহ্ন বিরাজমান হয়েছে, আর এই চরণ ভকতর কারণে ধন, এই চরণ ভোজিবর কারণে, এই চরণত সমর্পিত হবর কারণে ভক্ত সকলে গোটেই জীবন অপেক্ষা করে। ভগন্ত পুরুষে এই চরণের দাস করে কোনদিনাখন ভকতক সামরি লব তার কারণে ভকত সকল অপেক্ষা করে থাকে। সেখানে এই বিরল চরণক ভগন্তর ভকত সকলের ধন বলে কেছে। হে রাম রত্নময় নুপুরে করন্তে আছে ঘুষ, ও যাকমনে ধরি পাই ভকতে সন্তোষ, আর শরীরর জ্যোতি সুতি গৃহ প্রকাশন্ত, অদ্ভুত বালক বসুদেবে দেখি লন্ত, ভাগবতর প্রত্যেকটো অধ্যায়তে ভগন্ত পুরুষর বিশেষ বিশেষ কিছুমান তত্ত্ব প্রকাশ করবর কারণে যত্ন করছে। ভগন্ত পুরুষে শরীরত যিসমূহ অলঙ্কার আমি পিন্ধি থাকা দেখো, আসলতে ভগন্ত পুরুষে সেই অলঙ্কার সমূহ পরিধান নিজে নকরে, অলঙ্কার সমূহে ভগবন্তর শরীরত স্বয়ং অলঙ্কৃত হয়ে থাকে। মই এটা উদাহরণ দিই, ভগন্ত পুরুষর কণ্ঠত ইয়াত উল্লেখ করেছে, কণ্ঠত কৌস্তুভ শোভে গাওয়ে পীত বস্ত্র, কৌস্তুভ বলে এইভাগ মনেই ভগন্ত পুরুষর কণ্ঠত সদা বিদ্যমান হয়ে থাকে। এই কৌস্তুভমণি প্রকট হয়েছিল সমুদ্র মন্থন, যেতিয়া সমুদ্র মন্থন হয়েছিল সমুদ্র মন্থনত এই কৌস্তুভমণি প্রকট হয়েছিল। অপূর্ব সুন্দর এই কৌস্তুভমণি দেখি প্রথমতে অসুর রাজে কৈছিল যে এই মণি মোর অধিকার, গতি ইয়াক মই পরিধান করি। এইবুলি অসুর রাজে সেই মণি হস্তগত করবর কারণে হাত মেলিলে, ঠিক তদ্রূপ দেবতার রজা ইন্দ্রও কলে, নহয়
এই অলংকার এই মূল্যবান অলংকারৰ অধিকারী মই কাৰণ মই দেৱৰাজেন্দ্ৰ তে গতিকে দেৱতা আৰু অসুৰৰ মাজত এই মণিটোক লৈয়ে এখন খামখিয়লি লাগিলে কিন্তু লাগিলে হ'ব কি সমুদ্ৰ মন্থনৰ পৰা সৃষ্টি হোৱা সমুদ্ৰ মন্থনৰ ফলত উৎপত্তি হোৱা এই কৌস্তভ মণি দেৱতায়ো দাঙিব নোৱাৰিলে আৰু অসুৰেও তাক দাঙিব নোৱাৰিলে তাৰপিছত ভগৱন্ত পুৰুষে যেতিয়া সমীপলৈ আহিলে তেতিয়া কৌস্তভ মণি নিজে নিজে মূৰ্তিমন্ত হৈ ভগৱন্ত পুৰুষৰ চৰণত দণ্ডৱত প্ৰণিপাত কৰিলে আৰু ভগৱন্ত পুৰুষৰ আজ্ঞা অনুসাৰ আজিৰ পৰা মই তোমাৰ কণ্ঠত বিদ্যমান হৈ থাকিম বুলি নিজে নিজে ভগৱন্ত পুৰুষৰ কণ্ঠত সেই কৌস্তভ মণি বিদ্যমান হৈ থাকিল আমি ভবাৰ নিচিনাকৈ ভগৱন্ত পুৰুষে কিবাহেৰে কৌস্তভ মণি গাঁঠি ডিঙিত ওলমাই ৰাখিছে তেনেকুৱা হাৰমাল কৌস্তভ মণি ভগৱানৰ কাৰণে নহয় ভগৱন্ত পুৰুষৰ পীতবস্ত্ৰ যদি তেওঁ ঢাকি দিয়ে কৌস্তভ মণি তাৰ ওপৰত নিজে নিজে বিদ্যমান হৈ থাকে অৰ্থাৎ ডিঙিত ওলমি থকা এটা মণি কৌস্তভ মণি নহয় কৌস্তভ মণি ভগৱন্তৰ কণ্ঠত নিজে নিজে বিদ্যমান হৈ থাকে অকল কৌস্তভ নহয় হাত খৰি গজদন্ত মুকুতা বৈধুৰ্য মণিমালা বনমালা প্ৰমুখে সকলো মালা বিভিন্ন অলংকাৰ ভগৱন্ত পুৰুষে কাকোৱে নিপিন্ধে সেই অলংকাৰবিলাক নিজে নিজে ভগৱানৰ শৰীৰত অলংকৃত হৈ থাকে অৰ্থাৎ আমি মনুষ্যসকল বা অন্যান্য দেৱতাসকলে অলংকাৰ পৰিধান কৰে ভগৱন্ত পুৰুষে অলংকাৰ পৰিধান নকৰে বৰং অলংকাৰেহে ভগৱানক পৰিধান কৰে অৰ্থাৎ অলংকাৰ ভগৱানৰ শৰীৰত নিজে নিজে অলংকৃত হয় স্বয়ং অলংকৃত বাকী আমি কিন্তু অলংকাৰ পৰিধান কৰিব লাগে এই অলংকাৰসমূহৰ প্ৰত্যেকবিধ অলংকাৰৰে একো একোটা তাৎপৰ্য আছে ইয়াৰ ভিতৰত ভগৱন্ত পুৰুষে ভৰিৰ আঙুলিত পৰিধান কৰিছে নুপুৰ ৰুণুঝুনু ৰুণুঝুনু বাজে এই নুপুৰসমূহ আচলতে যদিও আমি তাক নুপুৰ অলংকাৰ হিচাপে দেখোঁ ভগৱানৰ চৰণত এই নুপুৰসমূহ আচলতে বেদ বেদসমূহে নুপুৰ হিচাপে অলংকৃত হৈ ভগৱানৰ চৰণত অলংকৃত হৈ আছে সেইকাৰণে ভগৱন্ত পুৰুষৰ যেতিয়া চৰণ চলে তেতিয়া সেই নুপুৰৰ ৰুণুঝুনু শব্দ ভক্তসকলে বেদধ্বনি শুনে সেইকাৰণে ইয়াত শব্দ ব্যৱহাৰ কৰিছে যে ৰত্নময় নুপুৰে কৰণতে আছে ঘোষ জাক মনে ধৰি পায় ভকতে সন্তোষ অৰ্থাৎ সেই ৰুণুঝুনু নুপুৰৰ শব্দধ্বনি ভকতৰ যেতিয়া কৰ্ণগোচৰ হয় ভকতসকল সন্তোষিত হয় কিয় সন্তোষিত হয় যে সেই প্ৰত্যেকটো ৰুণুঝুনু নুপুৰৰ ধ্বনিয়ে তাত বেদান্ত ঘোষ হয় বেদৰ মুখ্য মুখ্য মন্ত্ৰসমূহ ঘোষিত হৈ থাকে আৰু সেইবিলাক ভকতৰ কৰ্ণত কৰ্ণপাত হ'লে ভকতসকল আনন্দিত হৈ যায় চৰণ চলাই নুপুৰ বজাই মধুৰ মধুৰ হাঁহে গোপীসকল যিহেতু ভগৱন্তৰ একান্ত ভক্ত আছিল সেই ভক্তসকলক আনন্দিত কৰিবৰ কাৰণে ভগৱন্ত পুৰুষে চৰণ চলাই চলাই নাচি নাচি সেই নুপুৰসমূহ ধ্বনিত কৰিছিল যাতে বেদ ধ্বনিত হয় আৰু ভক্তসকলৰ কৰ্ণত কৰ্ণপাত হৈ ভক্তসকল সৰ্বদা সন্তোষিত হ'ব পাৰে গোপাল গোৱালি পাৰাতে নাচা চৰণ চলাই নুপুৰ বজাই মধুৰ মধুৰ গতিকে ভক্তসকলক সেই ভগৱন্ত পুৰুষে চৰণ চলাই নুপুৰৰ ধ্বনিৰে সন্তোষিত কৰে আৰু আজিও দৈৱকীৰ গৰ্ভত কিছু সময় আগতে উপজা এই ভগৱন্ত পুৰুষৰ চৰণত অদ্যাপি বিদ্যমান হৈ আছে সেই নুপুৰৰ আৰু ভগৱন্ত পুৰুষে যিমানেই চৰণ চলাইছে বালক হিচাপে সিমানেই সেই চৰণৰ চলনাত সেই ৰুণুঝুনু নুপুৰৰ ধ্বনিসমূহ বাজি উঠিছে আৰু ভক্তসকলে সেই ধ্বনি শুনি আনন্দিত হৈছে